ইংৰাজী শিকা আপোনালোকৰ বা মোৰ লক্ষ্য। সো বন্ধুসকল, আমি ইংৰাজী শিকিবলৈ হ'লে আমি নিজে নিজে সৰু সৰু কিছুমান সেন্টেন্স প্ৰেক্টিছ কৰিব লাগিব। আমি ঘৰতে সৰু সৰু সেন্টেন্সবিলাক ক'ব লাগিব, তেতিয়াহে আমি ইংৰাজী শিকিব পাৰিম বা বুজিব পাৰিম। সো বন্ধুসকল, আমি ইংৰাজী কেনেকৈ প্ৰেক্টিছ কৰিব পাৰোঁ নিজে নিজে, যে সৰু সৰু সেন্টেন্সবিলাক আমি কেনেকৈ ক'ব পাৰোঁ তাকে আমি আলোচনা কৰিম আৰু বুজিবলৈ চেষ্টা কৰিম। যে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব আৰু কিবা শিকিব পাৰিব। তো বন্ধুসকল, ভিডিঅ'টো যদি ভাল লাগে লাইক এটা কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। এতিয়া মই ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। তো বন্ধুসকল, ইয়াতে মই কিছুমান সেন্টেন্স লিখিছোঁ আৰু এই ধৰণৰ সেন্টেন্সবিলাক আমি দৈনন্দিন জীৱনত ইউজ কৰি থাকোঁ। সো এই ধৰণৰ সেন্টেন্সবিলাক আমি নিজে নিজে কেনেকৈ প্ৰেক্টিছ কৰিব পাৰোঁ তাকে মই বুজাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকক। আকৌ এটা কথা কৈ দিছোঁ, মই এই সেন্টেন্সবিলাক ইম্পাৰেটিভ সেন্টেন্সত লিখিছোঁ। ডেট মিনছ আমি আদেশ কৰোঁ, যে আদেশসূচক কিছুমান বাক্য আমি সদায় ইউজ কৰিয়ে থাকোঁ দৈনন্দিন জীৱনত। তো সেই ধৰণৰ বাক্যবিলাক আমি দুটা তিনিটা শব্দ দি আমি সেন্টেন্সটো গঠন কৰিব পাৰোঁ ভেৰি ইজিলি। আপোনালোকে যদি লক্ষ্য কৰে নিশ্চয় বুজিব পাৰিব আৰু আপোনালোকে অতি সহজতে ক'ব পাৰিব। তো ইয়াত লক্ষ্য কৰক, মই লিখিছোঁ তাত যোৱা। আমি এনেধৰণৰ কথা ইউজ কৰিয়ে থাকোঁ সদায়, যে তাত যোৱা, কামটো কৰা, ইপিনে আহা, পঢ়া, লিখা। ডেট মিনছ আমি এটা দুটা শব্দতে বাক্যটো ক'ব পাৰোঁ ন। তাত যোৱা এই বাক্যটো যদি আপোনালোকে ক'ব বিচাৰে, ইয়াতে লক্ষ্য কৰিব তাত যোৱা। যোৱা যোৱা এইটো হৈছে ভাৰ্ব। যোৱা মানে হৈছে গো। আমি গোটো আগত লিখি দিলোঁ। আকৌ তাত মানে হৈছে দেয়াৰ। চ' আমি জোৰ লগাই দিলোঁ যে গো দেয়াৰ। যে তাত যোৱা, ইয়াত অহা, অহা মানে হৈছে কাম। চ' আমি কামটো আগত লিখিলোঁ। ডেট মিনছ ভাৰ্বটো আগত লিখিব লাগিব, তাৰপিছত আদাৰ ৱাৰ্ড লিখিব লাগিব। মনত ৰাখিবলৈ চেষ্টা কৰিব। ইয়াত অহা, অহা মানে হৈছে কাম, আকৌ ইয়াত মানে হৈছে হেয়াৰ। চ' আমি এনেকৈ ক'ব পাৰি যে কাম হেয়াৰ, ইয়াত আহা। তাত যোৱা, গো দেয়াৰ, কাম হেয়াৰ। আকৌ পঢ়া, পঢ়া মানে হৈছে ৰিড, আকৌ মানে হৈছে এগেইন। চ' ৰিড এগেইন। ইয়ালৈ চোৱা, লুক হেয়াৰ। লুক মানে হৈছে চোৱা, আকৌ ইয়ালৈ মানে হেয়াৰ, লুক হেয়াৰ। ইয়াতে লক্ষ্য কৰিব, লুক কিবা বস্তু এটা যেতিয়া আমি চাই উপভোগ কৰোঁ তেতিয়া আমি লুক ইউজ কৰোঁ। যে লুক হেয়াৰ। পোনে পোনে যোৱা, পোনে পোনে যোৱা। ডেট মিনছ চিধা চিধি যাই থকা, পোনে পোনে যোৱা। যেতিয়া আমি এনেকৈ পোনে পোনে যাই থাকোঁ তেতিয়া আমি এনেকৈ ক'ব লাগিব যে গো ষ্ট্ৰেইট। গো মানে হৈছে যোৱা, আকৌ ষ্ট্ৰেইট মানে হৈছে পোনে পোনে। যে গো ষ্ট্ৰেইট। চিঠিখন লিখা, ৰাইট দ্য লেটাৰ। ৰাইট মানে হৈছে লিখা, আকৌ চিঠিখন, দ্য লেটাৰ। দেখিছানে, সৰু সৰু সেন্টেন্সবিলাক আমি অতি সহজতে ক'ব পাৰোঁ বা বুজিব পাৰোঁ। এইটো দিয়া, এইটো দিয়া। দিয়া মানে হৈছে গিভ, আকৌ এইটো ইট। যে গিভ ইট, গিভ ইট। আকৌ যদি ক'ব বিচাৰে যে মোক দিয়া, এইটো মোক দিয়ে, গিভ ইট মি, গিভ ইট মি। টিভি বন্ধ কৰা, টিভি বন্ধ কৰা। তো বন্ধ কৰা এইটো আমি এনেকৈ ক'ব লাগিব টাৰ্ণ অফ, টাৰ্ণ অফ। টিভি বন্ধ কৰা, ছুইচ অফ কৰি দিওঁ ন, তেতিয়া আমি এনেকৈ ক'ব লাগে টাৰ্ণ অফ দ্য টিভি, টাৰ্ণ অফ দ্য টিভি। মোৰ হাত ধৰা, আমি কেতিয়াবা এনেকৈ কওঁ যে মোৰ হাত ধৰি ধৰি অহা, মোৰ হাত ধৰা, এনেকৈ আমি কওঁ ন। তো এইটো আমি এনেকৈ কওঁ যে ধৰা, ইয়াতে আমি এনেকৈ লিখিম হল্ড মাই হেণ্ড, হল্ড মাই হেণ্ড। যে মোৰ হাত ধৰা। মোক কোৱা, মোক কোৱা। কিবা এটা কথা হয়তো ক'ব খুজি আছে যে মোক কোৱা, মোক কোৱা। আমি এনেকৈ ক'ব পাৰোঁ যে টেল মি, টেল মি। কিবা কোৱা, কিবা কোৱা। আমি এনেকৈ কওঁ যে চে চামথিং, চে চামথিং। সহজ সহজকৈ আমি ক'ব পাৰোঁ বা বুজিব পাৰোঁ। কামটো কৰা, কামটো কৰা। কৰা মানে হৈছে ডু, আকৌ কামটো দ্য ৱাৰ্ক, ডু দ্য ৱাৰ্ক। কামটো কৰা। আমি এই সেন্টেন্সবিলাক সদায় প্ৰায় দৈনন্দিন জীৱনত ইউজ কৰিয়ে থাকোঁ আৰু আপোনালোকে ইউজ কৰি থাকে, নিশ্চয় বুজিব পাৰিছে। চ' এইবিলাক আমি অতি সহজতে ক'ব পাৰিম। যে দৰ্জাখন খোলা, দৰ্জাখন খোলা বা দৰ্জাখন বন্ধ কৰা, খিৰিকীখন খোলা। এনেকৈ আমি বহুতো কথা ইউজ কৰোঁ ন। যে অপেন দ্য ডোৰ, অপেন দ্য ডোৰ। আকৌ যদি কওঁ দৰ্জাখন বন্ধ কৰা, ক্ল'জ দ্য ডোৰ। অপেন দ্য উইণ্ড', ক্ল'জ দ্য উইণ্ড', শ্বাট দ্য ডোৰ। আমি এনেকৈ ক'ব পাৰোঁ। সাৱধানে চোৱা, যে সাৱধানে চোৱা। যে ৱাচ কেয়াৰফুলি, ৱাচ কেয়াৰফুলি। ইংৰাজী কোৱা, ইংৰাজী কোৱা। স্পীক ইংলিছ, স্পীক ইংলিছ। আকৌ এটা বস্তু লক্ষ্য কৰিব, যেতিয়া এই সেন্টেন্সবোৰক আমি এনেকৈ কওঁ যে তাত যোৱা, আকৌ যদি আমি এনেকৈ ক'ব খোজোঁ যে তাত নেযাবা, তালৈ নেযাবা। ইয়াত অহা, ইয়ালৈ নাহিবা। আকৌ পৰা, আকৌ নপৰিবা। যেতিয়া আমি নেগেটিভ সেন্টেন্স, ডেট মিনছ নহয় পদকত ক'বলৈ বিচাৰিম, তেতিয়া আমি কি ক'ব লাগিব যে ডণ্ট। আমি জাষ্ট
আমি গোৰ আগত ডন্ট ইউজ কৰিছো কামৰ আগত ইউজ কৰিছো দ্যাট মিন্স ডন্ট এদি আপোনালোকে সেন্টেন্সটো স্টার্ট কৰিব যে ডন্ট গো ডন্ট কাম ডন্ট ৰিড ডন্ট ওয়াচ ইয়ালৈ লক্ষ্য কৰক যে মই লিখিছো ডন্ট গো দ্যাট মিন্স নেযাবা ডন্ট কাম নাহিবা দ্যাট মিন্স ইয়ালৈ নাহিবা ডন্ট কাম হিয়াৰ তালৈ নাযাবা ডন্ট গো দেয়াৰ আমি জাস্ট ডন্ট ইউজ কৰিছো দ্যাট মিন্স ডু নট আমি বাক্যটো নহয় পদকত পৰিণত কৰিলো যে ডন্ট লুক নেচাবা যে ডন্ট লুক হিয়াৰ ইয়ালৈ নেচাবা যে ডন্ট গো নাযাবা যে ডন্ট গো ষ্ট্ৰেট পনে পনে নাযাবা আমি এই ধৰণৰ সেন্টেন্স বিলাক ইউজ কৰিয়ে থাকো আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আকৌ ডন্ট ৰাইট নেলিখিবা ডন্ট গিভ নিদিবা আকৌ এই সেন্টেন্সটো আমি এনেকৈ কওঁ ডন্ট টাৰ্ন অফ দা টিভি যে টিভি বন্ধ নকৰিবা আকৌ এইটো লৈ চাওঁ যে ডন্ট হোল্ড মাই হেণ্ড মই হাত নধৰিব মই জাষ্ট ইয়াত ডন্ট লিখিছো যে ডন্ট হোল্ড মাই হেণ্ড মই হাত নধৰিবা টেল মি মোক কোৱা ডন্ট টেল মি মোক নকবা don't tell me don't say nokoba don't say something eko nokoba don't say don't do nokoriba don't do mane hoise nokoriba don't do the work come to nokoriba don't open the window I mean ke kobo boli je dorja khon nokoliba don't open the window akha koru bujibo parise je ami negative format keneke gotton koru just ami don't to agot likhibo lage ako bondhu kol epine lokho korok moi yate likhisu I can, he can, we can, you can, they can, Raju can, the boy can. Can মানে সি এটো এটা মডেল ভার্ব হয় can মানে সে মডেল ভার্ব মানে কি ছিল মনৰ ভাব প্ৰকাশ কৰা সাপোজ I can মই পাৰো কেন অৰ্থ হৈছে পাৰা অৰ্থত আমি ইউজ কৰো দ্যাট মিন্স পাৰা কিবা এটা কৰাৰ ক্ষমতা প্ৰকাশ কৰিছে দ্যাট মিন্স can to আমি ক্ষমতা বা পাৱাৰ বা ক্যাপাবিলিটি বুজাবলৈ আমি can ইউজ কৰো ন যে এটো আমি সাবজেক্টৰ পিছত ইউজ কৰো যে I can মই পাৰো দ্যাট মিন্স কিবা এটা কৰাৰ ক্ষমতা আছে আপোনাৰ তেতে আমি এনেকৈ ক'ব পাৰে I can do this মই এটো কৰিব পাৰো I can swim মই সাঁতুৰিব পাৰো যে I can speak English মই ইংৰাজী ক'ব পাৰো I can write this মই এটো লিখিব পাৰো দ্যাট মিন্স ক্ষমতা প্ৰকাশ কৰিব যেতিয়া আপোনালোকে can ইউজ কৰিব টু প্ৰেজেন্ট টেন্সত আমি ইউজ কৰি আছো তো নিশ্চয় বুজিব পাৰিছে যে we can আমি পাৰো যে we can আমি পাৰো সাপোজ we can play আমি খেলিব পাৰো we can play cricket আমি ক্ৰিকেট খেলিব পাৰো আকৌ এটো সব you can তুমি পাৰা you can কোডে তুমি তাত যাব পাৰা you can come here তুমি ইয়াত আহিব পাৰা আমি এই ধৰণে ক'ব পাৰো যে they can ইহঁতে পাৰে ৰাজু পাৰে the boy can লজনে পাৰে এইবিলাক আমি কি বুজাইছো এইবিলাক আমি ক্যাপাবিলিটি বা পাৱাৰ বুজাবলৈ আমি can ইউজ কৰি আছো না আকৌ ইপিনে সক যে I can't that means এটা আমি নহয় পদকত পৰিণত কৰিম নেগেটিভ সেন্টেন্সত লিখিম তেতিয়া আপোনালোকে কি লিখিব যে I can মই পাৰো I can't that means I cannot যে মই নোৱাৰো I can't do this মই এটো কৰিব নোৱাৰো I can't go মই যাব নোৱাৰো I can't swim মই সাঁতুৰিব নোৱাৰো he can't তেওঁ নোৱাৰে suppose he can't speak English তেওঁ ইংৰাজী ক'ব নোৱাৰে তেওঁ ইংৰাজী কোৱাৰ ক্ষমতা নাই that means we can't আমি নোৱাৰো suppose we can't play না আমি এটা খেলিব নোৱাৰো যে আমি এতিয়া খেলিব নোৱাৰো এনেকে অৰ্থবিলাক প্ৰকাশ কৰিব পাৰে you can't তুমি নোৱাৰা they can't ইহঁতে নোৱাৰে ৰাজু can't that means cannot যে ৰাজু can't যে ৰাজু নোৱাৰে the boy can't ল'ৰাজনে নোৱাৰে that means এইবিলাক আমি নেগেটিভ ফৰ্মত এই ধৰণে ইউজ কৰিব পাৰো আকৌ আপোনালোকে যেতিয়া can to আগত লগাই দিব সাবজেক্টৰ আগত লগাই দিব ইয়াতে লক্ষ্য কৰক can মই পাৰোনে that means question হদা ইন্টাৰগেটিভ সেন্টেন্সত আপোনালোকে জাস্ট can to আগত লগাই দিব ইজিলি সেন্টেন্স আমি গঠন কৰিব পাৰো ন যে can I মই পাৰোনে can he তেওঁ পাৰেনে can we আমি পাৰোনে সব can he তেওঁ পাৰেনে can we আমি পাৰোনে can you তুমি পাৰানে can they can Raju that means এইবিলাক আমি কোৱেশ্চন কৰি আছো যে যেতিয়া আমি কোৱেশ্চন কৰিম জাস্ট আমি can to আগত লগাই দি আমি কোৱেশ্চন দিব পাৰো এপিনে বাকি ওয়ার্ড লিখিব পাৰে আকৌ এইবিলাকত আমি কোৱেশ্চন মাৰ্ক দিব লাগিব কিয়নো এইবিলাক আমি কোৱেশ্চন দি আছো তো নিশ্চয় বুজিব পাৰিছে আকৌ বন্ধুসকল এই সেন্টেন্স কেটালৈ লক্ষ্য কৰক মই ইয়াত লিখিছো I could ইয়াতে লক্ষ্য কৰিব কেনৰ পাস্ট টেন্স হৈছে could can মানে আছিল পাৰা আকৌ could মানে আছিল পাৰিছিল যে মই পাৰিছিলো যে I could মই পাৰিছিলো পাস্ট টেন্সত অতীতত বাক্যটো প্ৰকাশ কৰা হৈছে he could তেওঁ পাৰিছিল they could হিহঁতে পাৰিছিল we could আমি পাৰিছিলো এটো পাস্ট টেন্সত আমি বুজালো সাপোজ মই ইংৰাজী ক'ব পাৰিছিলো
I could speak English. মই খেলিব পাৰিছিলোঁ. I could play. তেওঁ খেলিব পাৰিছিল. He could play. আমি খেলিব পাৰিছিলোঁ. We could play. তো এই ধৰণে আপোনালোকে সৰু সৰু সেন্টেন্সবিলাক প্ৰতিদিনে প্ৰেক্টিছ কৰিব পাৰে আৰু যিমান প্ৰেক্টিছ কৰিব আপোনালোকে ইমানেই ইজি হৈ আহিব আৰু অতি সোনকালে ইংৰাজী ক'ব পাৰিব বা বুজিব পাৰিব। আশা কৰি বুজিব পাৰিছে। আকৌ আগৰ দৰে এই সেন্টেন্সবোৰক যেতিয়া আমি নেগেটিভ ফৰ্মত প্ৰকাশ কৰিম জাষ্ট আমি কুডৰ লগত নট লিখি দিম। couldn't, I couldn't, he couldn't, they couldn't, we couldn't. That means I could not, I couldn't, মই নোৱাৰিছিলোঁ। He couldn't, তেওঁ নোৱাৰিছিল। They couldn't, সিহঁতে নোৱাৰিছিল। We couldn't, আমি নোৱাৰিছিলোঁ। Suppose I could not play, মই খেলিব নোৱাৰিছিলোঁ। He could not speak English, তেওঁ ইংৰাজী ক'ব নোৱাৰিছিল। তো বন্ধুসকল এই ধৰণে আমি নেগেটিভ ফৰ্মত ইউজ কৰিব পাৰোঁ। আকৌ যেতিয়া আপোনালোকে কুডটো আগত লগাই দিব ছাবজেক্টত তেতিয়া আমি এইটো ইণ্টাৰগেটিভত পৰিৱৰ্তন কৰিব পাৰোঁ। Suppose could I, could he, could they, could we, could I speak English, মই ইংৰাজী ক'ব পাৰিছিলোঁ নে? Could they, সিহঁতে পাৰিছিল নে? Could we play, আমি খেলিব পাৰিছিলোঁ নে? জাষ্ট কুডটো আগত লগাই দিলে এইটো আমি ইণ্টাৰগেটিভত ইজিলি প্ৰকাশ কৰিব পাৰি। তো বন্ধুসকল আশা কৰি বুজিব পাৰিছে আপোনালোকে এই ধৰণে সৰু সৰু সেন্টেন্সবিলাক প্ৰতিদিনে ঘৰত ইউজ কৰি থাকিব, নিজে নিজে ইউজ কৰি থাকিব আৰু এই ধৰণে বহুতো সেন্টেন্স আপোনালোকে বনাবলৈ চেষ্টা কৰিব আৰু বনাই চাব আৰু নিজে নিজে প্ৰেক্টিছ কৰি চাব। তেতিয়া চাব ইংৰাজী অতি সহজ হৈ আহিব আৰু এদিন আপুনিও আনৰ দৰে ইংৰাজী ক'ব পাৰিব। তো বন্ধুসকল আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই কিবা ভাল লাগিলে, যদি কিবা শিকিব পাৰিলে লাইক এটা কৰি দিয়ক আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক আৰু যিসকল বন্ধু বান্ধৱী এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক।